চিনামৰা বাগানৰ মাজমজিয়াত অৱস্থিত মণিৰাম দেৱানৰ সমাধি ক্ষেত্ৰত আজি আমি লগৰ দুটা আহি পিনি উপস্থিত হৈছোহি। তাৰ আশে পাশে থকা মানে ভিউজটো কেনেকুৱা আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম মই ভিডিঅ'ৰ যোগেদি। আৰু আপোনালোকে চাব, ক'ব কেনেকুৱা লাগিছে, ভাল লাগিছে যদি ক'ব, বেয়া লাগিছে যদিও ক'ব। তাৰপিছত নেক্সট ভিডিঅ' আৰু আছে, আৰু বনাম, দেখা যাব। আৰু কিছুমান জেগা যাম, এক্সপ্ল'ৰ কৰিম ভাবিছোঁ। মানে এতিয়াৰ পৰা ইউটিউবত অকণমান কাম কৰিম, সেইটোকে ইউ ওলাব। ইয়াৰ নাম হৈ গ'ল অমিত আৰু মোৰ নামটো দীপাংকৰ। নতুনকৈ আহিছোঁ, চব দেখুৱাই যাম, যি হৈছে যি কৰিম। মণিৰাম দেৱানক অৱস্থানৰ লগতে ব্ৰিটিছৰো বহুত কবস্থান দেখিবলৈ পাব। এই মোৰ পাছফালে যিমানখিনি আছে এইবোৰ চব ব্ৰিটিছৰ কবস্থান হয়। তাৰ ছাইডত এজোপা আছে ধুনীয়া গছ, যেতিয়া আপুনি ছিজনত আহিব পূৰা ৰঙা হৈ থাকে। দেখুৱাবলগীয়া আছিলে ইয়াৰ আশে পাশে যিমানখিনি বস্তু আছিলে চব দেখুৱালোঁ। আৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব আৰু সদায় মোৰ লগত থাকিব। মই আশা কৰিছোঁ আপুনিও আমাৰ লগতে থাকিব, কাৰণ দুয়োটাই মিলি ব্লগ বনাম। সি তাৰ ভাগে বনাব, মই মোৰ ভাগে, আৰু দেখুৱাই যাম কি আমি দেখি পাম, আপোনালোকেও দেখিবলৈ পাব।